পুনৰ সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা। এগৰাকী অসহায় মহিলাক দলবদ্ধ ধৰ্ষণ, চাকৰিৰ প্ৰলোভন দি গণধৰ্ষণ, হাজোৰ চৰাঞ্চলত দলবদ্ধৰ কামনা বুলি হ'ল এগৰাকী অসহায় মহিলা। ধেমাজিৰ এগৰাকী মহিলাই হাজোৰ আলতাফ নামৰ এজন যুৱকৰ সৈতে চিনাকি হৈছিল ফোনযোগে। তাৰ পাছতেই চাকৰিৰ প্ৰলোভন দি মহিলাগৰাকীক মাতি আনিছিল গুৱাহাটীলৈ। চাংচাৰী এটা কোম্পানীত চাকৰি দিম বুলি কৈছিল ধৃত আলতাফে। জানিব পৰা মতে ধৃত আলতাফ এজন কেব চালক। গুৱাহাটীৰ পৰা চাংচাৰীলৈ লৈ যাম বুলি মহিলাগৰাকীক আনিবলৈ গৈছিল আলতাফে নিজৰ কেপতেই। খানাপাৰাৰ পৰা জালুকবাৰী আহি পোৱাৰ পাছতেই আৰম্ভ হৈছিল সকলো খেল। নিচাজাতীয় দ্ৰব্য মিলাই খুৱাই দিছিল পানী। তাৰ পাছতেই মহিলাগৰাকী হৈ পৰিছিল অচেতন। ধৃত আলতাফে লৈ গৈছিল তাপাবৰীলৈ। তাৰ পিছতেই অসহায় মহিলাগৰাকীক ধৰ্ষণ কৰিছিল আঠটাকৈ নৰফিকাছে। অচেতন অৱস্থাত মহিলাগৰাকীক পেলাই দিছিল জংঘলৰ মাজত। এই জঘন্য ঘটনা সংঘটিত কৰি পলায়ন কৰিছিল লম্পটকেইটাই। পিছত আৰক্ষীয়ে কৰায়ত্ত কৰে লম্পটকেইটাক। বৰ্তমান আৰক্ষীয়ে জিম্মাত ৰাখিছে লম্পট পাখণ্ডকেইটাক।